সুপ্রভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে দৈনিক ৰাশিফলৰ শীতানন্দ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দৰ চ'ত মাহৰ 8 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 23 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ পঞ্চমী তিথি। ৰাতিপুৱা 5:45 চলি থাকিব, তাৰপিছত ষষ্ঠী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে অনুৰাধা নক্ষত্ৰ, ৰাতি 8:14 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:30:08 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:30:08। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বৃশ্চিক ৰাশি। বিপ্ৰবৰ দেৱগণ হ'ব হৰিণৰ অস্থি বৰুণ যোগ, অস্তোত্তৰীমতে শনি দশা লাভ কৰিব আৰু বিংশোত্তৰীমতেও শনি দশাই লাভ কৰিব। কিন্তু ৰাতি 8:14 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱাৰী গণ হ'ব আৰু বিংশোত্তৰীমতে বুধৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে তিনিমহীয়া পতিহীন আযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 11:29 পৰা 1:01 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনাৰ সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়, তাৰ বিপৰীতে আজি অমৃত মুহূৰ্ত চলি থাকিব দিনৰ 8:00 পৰা 9:30। এইখিনি সময়ত আপোনালোকে সকলো ধৰণৰ শুভ কাম আৰম্ভ কৰিব পাৰিব। আজি দিশ খোল থাকিব উত্তৰ দিশত, গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব। আৰু যদি আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাখিবলৈ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘৰাশি ব্যক্তিসকলৰ দিনটো আজি কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব। বিভিন্ন কামত এই মেঘৰাশিৰ ব্যক্তিসকলক আজি কিছু ব্যস্ত থকা দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে কিছু ধন নিজৰ বাবে সঞ্চিত কৰি ৰখাও দেখা যাব, কিয়নো আজি কোনো কোনো সময়ত আপোনাৰ হাতত হয়তো সঞ্চিত ধন থাকিব পাৰে। শিশুৰ সৈতে আপোনাৰ দিনটো আজি অত্যাধিক সুন্দৰভাৱে পাৰ হ'ব। যিমান সময় আপুনি শিশুৰ সৈতে সময় পাৰ কৰিব সিমানে আপোনাৰ দিনটো আজি সুন্দৰ হৈ পৰিব। ধৈৰ্য অকণমান কম হ'ব পাৰে, গতিকে ধৈৰ্য শক্তি এই মেঘৰাশিৰ ব্যক্তিসকলৰ কিছু কম হোৱা দেখা যাব। আজি প্ৰিয় কোনো ব্যক্তিক লগ পোৱাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে আজি হয়তো আপুনি মনে বিচৰা ধৰণৰ কোনো ব্যক্তিক লগ পাব পাৰে। আজি কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো অকণমান মধ্যমভাৱে পাৰ হ'ব, কিয়নো আজি ভাবি চিন্তি কামসমূহ হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, কিন্তু বিবাহিতসকলৰ বাবে দিনটো আজি অত্যন্ত শুভ। আজি অৱশ্যে ঘৰত হয়তো কোনো সম্পত্তিৰ আগমন হ'ব পাৰে। বিদ্যাত ত্ৰিৰাশিৰ ব্যক্তিসকলৰ আজি কিছু খৰচৰ মাত্ৰা হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মেষৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব ধৱৰণীয়া। বিষৰাশি, বিষৰাশিৰ ব্যক্তিসকলে আজি গুৰুৰ পৰা কিছু প্ৰশংসা লাভ কৰিব, অৰ্থাৎ শিক্ষাগুৰুৱে হওক নতুবা অন্য কোনো জ্যেষ্ঠ ব্যক্তি আপোনাৰ আজি কিছু প্ৰশংসা কৰিব পাৰে। আজি বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অত্যন্ত শুভ এই বিষৰাশি ব্যক্তিসকলৰ, কিন্তু অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, যিকোনো বস্তু যাতে খোৱা লোৱা নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি হয়তো খৰচো অকণমান বৃদ্ধি পাব পাৰে, অদৰকাৰী ক্ষেত্ৰত কিছু খৰচ হয়তো আপোনাৰ হ'ব পাৰে। আজি ক'ৰবাৰ পৰা হয়তো কোনো ক্ষেত্ৰত আপুনি পুৰস্কাৰ লাভ কৰিব পাৰে আৰু খুব আশা কৰি থকা দেখা যাব এই বিষৰাশিৰ ব্যক্তিসকলক। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলৰ আজি ব্যক্তিগত সম্বন্ধসমূহ কিছু হয়তো অকণমান দুৰ্বল হ'ব পাৰে, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো আজি কিছু অকণমান মধ্যমভাৱে পাৰ হ'ব। আজি নতুন নতুন কামত আপোনাৰ মন হয়তো যাব পাৰে, আজি প্ৰভাৱশালী হৈ পৰিব, গতিকে আজি সকলো ক্ষেত্ৰত আপুনি আনক প্ৰভাৱিত
কৰিব পাৰিব। স্বাস্থ্যৰ কাৰণে হয়তো আপোনাৰ অকণমান চিন্তা চলি থাকিব পাৰে, কিন্তু বাকী ক্ষেত্ৰৰ ফালৰ পৰাই বিশেষকৈ ব্যক্তিসকলৰ দিনটো আজি যথেষ্ট সুন্দৰভাৱেই পাৰ হ'ব। ঘূৰা ফুৰাৰ মন হয়তো আজি যাব পাৰে। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। মিথুন ৰাশি ব্যক্তিসকলৰ আজি সম্পত্তি লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি হয়তো কোনো ক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে কিছু সম্পদ লাভ কৰিব পাৰে। আজি স্বাস্থ্যৰ ফালৰ পৰা শক্তিশালী যেন অনুভৱ কৰিব পাৰিব, গতিকে আজি সকলো ক্ষেত্ৰত এক্টিভ হৈ থকা দেখা যাব এই মিথুন ৰাশিৰ ব্যক্তিসকলক। আজি হয়তো ক'ৰবাৰ পৰা নিমন্ত্ৰণো লাভ কৰিব পাৰে। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি শত্ৰুৰ পৰা অকণমান সাৱধান হৈ চলাৰ চেষ্টা কৰক। বন্ধু নতুবা কোনো সম্পৰ্কীয় ব্যক্তিৰ ফালৰ পৰা হয়তো উপহাৰো লাভ কৰিব পাৰে। প্ৰেম সম্পৰ্কৰ ফালৰ পৰা ল'ৰা ঢপৰাৰ মাজত সিদ্ধান্ত নল'ব, যি সিদ্ধান্তই নলওক কিয় আজি প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ অকণমান ভাবি চিন্তি সিদ্ধান্ত লোৱাৰ চেষ্টা কৰক। কৰ্মক্ষেত্ৰত হয়তো আপুনি কৰা কামৰ পৰিকল্পনাৰ হয়তো কোনো ব্যক্তিয়ে খেলি মেলি লগাব পাৰে, গতিকে অকণমান কৰ্মক্ষেত্ৰত গুৰুত্ব ৰাখিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি সকলো ক্ষেত্ৰত প্ৰগতি লাভ কৰিব, উন্নতিৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আজি কিছু বয়সস্থ ব্যক্তিৰ সৈতে আপোনাৰ দিনটোৰ কিছু অধিক সময় পাৰ হ'ব, গতিকে তেনে কোনো বয়সস্থ ব্যক্তিৰ সৈতে হয়তো আপুনি সময়বোৰ পাৰ কৰিব পাৰে। আজি বিবাহিতসকলে অকণমান খৰচ কৰিবলগীয়া হ'ব পাৰে। বাকী অৱশ্যে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো মোটামুটিভাৱে সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে, গতিকে হয়তো আজি ক'ৰবালৈ সৰু সুৰা যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। কিন্তু এই কৰ্কট ৰাশিৰ ব্যক্তিসকল আজি হয়তো কোনো সময়ত অকণমান মানসিকভাৱে ভাগি পৰিব পাৰে, গতিকে যিমান পাৰে মানসিকভাৱে সবল হৈ থকাৰ চেষ্টা কৰক। আজি অদৰকাৰী ক্ষেত্ৰত খৰচ নকৰিব, তেনে কৰিলে আপোনাৰ ধন কিছু অবাবত ব্যয় হ'ব পাৰে, কিন্তু আজি সঞ্চিতও কৰিব পাৰিব। কিছু ধন আপুনি নিজৰ বাবে আজি সাঁচি ৰখা দেখা যাব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ হাঁহি ধেমালিৰ বাবে সকলোৰে সৈতে তেওঁলোকৰ সম্পৰ্ক খুব সুন্দৰ হ'ব। নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো কিছু সম্ভাৱনা দেখা পোৱা গৈছে। পৰিয়ালত সৰু সুৰা কথাক লৈ হয়তো আপোনাৰ কাজিয়া পেচাল হ'ব পাৰে, গতিকে অকণমান পাৰিবাৰিক ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। আজি ব্যৱসায়ত এই ৰাশিৰ ব্যক্তিসকলে সহযোগিতা লাভ কৰিব, গতিকে ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ, সেই ক্ষেত্ৰত আগবাঢ়িব পাৰে আপুনি, তাৰ বাবে দিনটো আপোনাৰ সুন্দৰ। আজি হয়তো পুৰণা কোনো কথা আপোনাৰ মনলৈ আহিবও পাৰে। জীৱনসংগীৰ সৈতেও আজি দিনটো অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব, গতিকে বিবাহিতসকলৰ বাবেও দিনটো আজি শুভ বুলি ক'ব পাৰি। বিদ্যাত তেওঁলোকৰ আজি কিছু খৰচ হ'ব পাৰে, কিন্তু বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও শিক্ষা অৰ্জনৰ যোগ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশি ব্যক্তিসকলে আজি কোনো সৎ দ্ৰব্য লাভ কৰিব পাৰে। আপোনাৰ সা সম্পত্তি প্ৰাপ্তিৰো অকণমান যোগ আজি কিছু দেখা পোৱা গৈছে। আজি এই ৰাশি ব্যক্তিসকলৰ বিগত দিনকেইটাত যদি স্বাস্থ্যৰ অৱনতি হৈছিল, আজিৰ দিনটোত কিছু স্বাস্থ্যৰ উন্নতিৰ যোগ দেখা পোৱা গৈছে। শাৰীৰিকভাৱে সুস্থ হৈ পৰিব আজিৰ দিনটোত। বিত্তীয় ক্ষেত্ৰৰ ফালৰ পৰাও লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে কিছু ধন আজিৰ দিনটোত আপোনাৰ হাতলৈ আহিব। আজি অৱশ্যে দিনটো আপোনাৰ খুব ৰোমান্টিক ভাৱতো পাৰ হ'ব, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰাই হওক নতুবা বৈবাহিক সম্পৰ্কৰ ফালৰ পৰাই, দুয়োটা ক্ষেত্ৰৰ ফালৰ পৰাই দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। কিন্তু প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত কোনো অন্য ব্যক্তিৰ সৈতে অকণমান খেলি মেলি লগোৱাৰ চেষ্টা কৰিব পাৰে। ইয়াৰ বাহিৰে আজি বিশেষভাৱে ব্যৱসায়ী হওক নতুবা কৰ্মসংস্থাপনৰ ক্ষেত্ৰতে হওক, আপুনি আজি আনৰ পৰা কিছু মৰম চেনেহ লাভ কৰিব, গতিকে কৰ্মক্ষেত্ৰত আপোনাৰ আজি মৰম চেনেহ প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি খুব ব্যস্তভাৱে আপোনাৰ দিনটো পাৰ হ'ব, যাৰ বাবে হয়তো আপুনি আজি খুব সময় কম পাব পাৰে। খুব ব্যস্ত হৈ থকা আজি দিনটো দেখা যাব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা সৰু সুৰা সমস্যাই দেখা দিব পাৰে, গতিকে পৰিয়ালত হয়তো কোনো ব্যক্তিৰ সৈতে আপোনাৰ মতভেদ হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যন্ত হ'ব। বিশেষকৈ বিদ্যাত এওঁলোকৰ আজি কিছু ভাল কথা শিকাৰ সুবিধা লাভ কৰা দেখা যাব, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা এই সিংহৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি
শুভ সংখ্যা শুভৰাশী ব্যক্তিসকলৰ বাবে পাঁচ আৰু শুভ ৰং হ'ব। গেৰুৱা কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকল আজি সকলো ক্ষেত্ৰত কৃতকাৰ্য হ'ব পাৰিব। মুঠতে অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি ঘূৰা ফুৰাৰ ক্ষেত্ৰত অত্যাধিক গুৰুত্ব দিয়া দেখা যাব। অৱশ্যে ঘূৰা ফুৰা কৰোঁতে আপোনাৰ কিছু আজি খৰচো হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলক পৰিয়ালৰ সদস্যসকলেও সমৰ্থন কৰিব। গতিকে আজি আপুনি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা সম্পূৰ্ণ সমৰ্থন লাভ কৰিব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো এওঁলোকক আজি খুব মতলীয়া হৈ পৰা দেখা যাব। কিন্তু সদৌ সৰু সুৰা মতভেদ হ'ব পাৰে প্ৰিয়জনৰ সৈতে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি ৰাশিৰ ব্যক্তিসকলে নিশ্চয় কিছু পৰিমাণে হ'লেও উন্নতি কৰিব পাৰিব। বিশেষকৈ কৰ্মসংস্থাপন প্ৰাপ্তিৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। যিসকল ব্যক্তি কৰ্মসংস্থাপনৰ সন্ধানত আছে তেওঁলোকক কৰ্মসংস্থাপন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি ধৰ্ম কৰ্মৰ প্ৰতিও আপোনাৰ অকণমান ৰুচি অইন দিনৰ তুলনাত বৃদ্ধি পাব। হয়তো মন্দিৰ নতুবা তেনেধৰণৰ কোনো ধাৰ্মিক স্থললৈ আজি যাব বিচাৰিব পাৰে। আজি ঘৰত থকাৰ বিপৰীতে আপোনাৰ ঘৰৰ পৰা বাহিৰতহে দিনটোৰ অধিক সময় পাৰ হ'ব। হয়তো ঘৰৰ কোনো সৰু ব্যক্তিক লগত লৈ আপুনি হয়তো আজি ক'ৰবালৈ ফুৰিব যোৱাৰো পৰিকল্পনা কৰিব পাৰে। বিদ্যাত তেওঁলোকৰ আজি অকণমান কষ্ট কৰিবলগীয়া হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে চাৰি আৰু শুভ ৰং হ'ব কমলা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ আজি বন্ধু লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে আজি কোনো হয়তো বন্ধুক আপুনি লগ পাব পাৰে। আজি অকণমান হয়তো দেশৰ কোনো অংশত সৰুকৈ বিষ যেন অনুভৱ হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, কিয়নো দিনটোৰ কোনো সময়ত যদি আপুনি ধন লাভ কৰে কোনো সময়ত আপোনাৰ হয়তো খৰচো সেইমতে বৃদ্ধি পাব পাৰে। নতুবা ধন উপাৰ্জন কৰিবলৈ কঠোৰ পৰিশ্ৰম হয়তো কৰিবলগীয়া হ'ব পাৰে। এই ৰাশি ব্যক্তিসকলে আজি কোনো হয়তো ডাঙৰ সিদ্ধান্ত ল'বলগীয়াও হ'ব পাৰে। ঘৰুৱাই হওক নতুবা আপোনাৰ ব্যক্তিগত ক্ষেত্ৰতে আপুনি কোনো ডাঙৰ সিদ্ধান্ত ল'বলগীয়া হ'ব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰতো কিছু অকণমান সতৰ্ক হৈ চলিব। হয়তো কোনো ক্ষেত্ৰত সৰু সুৰা বাধা আহিব পাৰে প্ৰেমৰ ক্ষেত্ৰত, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি একাগ্ৰ হৈ কাম কৰা দেখা যাব। গতিকে এই তুলাৰাশি ব্যক্তিসকলে যি কামেই নকৰক কিয় আজি একাগ্ৰ হৈ কামসমূহ কৰা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে আনক সহায় কৰিব বিচৰাও দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ মনত আজি বিভিন্ন ধৰণৰ চিন্তা চলি থাকিব পাৰে। হয়তো আপোনাৰ ব্যক্তিগতই হওক নতুবা অন্য কোনো চিন্তা আপোনাৰ আজি মনত হয়তো চলি থাকিব পাৰে। আজি সকলো ফালৰ পৰা সুখ আপুনি অনুভৱ কৰিব পাৰিব। বিদ্যাত তেওঁলোকৰ আজি বিশেষকৈ কোনো নজনা কথা শিকাৰ সুবিধা লাভ কৰিব। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো আজি অৱশ্যে সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে ছয় আৰু শুভ ৰং হ'ব মতিয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি কোনো ঘৰুৱা নতুন কাম আৰম্ভ হোৱা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু অধিক চিন্তা কৰি থকাও দেখা যাব। যিমান পাৰে আপুনি শিশুৰ সৈতে সময় পাৰ কৰাৰ চেষ্টা কৰক। আজি দিনটো আপোনাৰ যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। সকলো সমস্যা সমাধান হোৱা দেখা যাব যদি আপুনি শিশুৰ সৈতে সময় পাৰ কৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কেইবাটাও পথৰ পৰা ধন লাভ কৰিব পাৰে। গতিকে আৰ্থিক পক্ষ এওঁলোকৰ আজি কিছু সবল হ'ব, যাৰ বাবে আপুনি কেইবাটাও ফালৰ পৰা ধন আপুনি হয়তো লাভ কৰিব পাৰে। আজি হয়তো বিবাহৰ খবৰ আপোনাৰ ঘৰলৈ আহিব পাৰে। বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ বাবে দিনটো আজি অত্যন্ত সুন্দৰ। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি হয়তো ভৱিষ্যতৰ বাবে অধিক চিন্তা কৰি থকাও দেখা যাব, যাৰ বাবে দিনটো অধিক সময় চিন্তা কৰি হয়তো সময় পাৰ হ'ব পাৰে। নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আজি সংগীতৰ প্ৰতি আপোনাৰ ৰুচি কিছু বৃদ্ধি পাব। হয়তো আপুনি সংগীত শুনিব আজি বিচাৰিব পাৰে অধিক সময়। কাৰ্যক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ প্ৰতিভা দেখুৱাব পাৰিব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো আপোনাৰ সুন্দৰভাৱে পাৰ হ'ব। আজৰি সময় এই ৰাশিৰ ব্যক্তিসকলে আজি খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাৰ কৰিব। গতিকে আজি আজৰি সময়খিনিও আপোনাৰ অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব। বিদ্যাত
অকণমান কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাই বৃশ্চিকৰাশী ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি যশস্যা কিছু বৃদ্ধি পাব, আনে আপোনাক মান সন্মান কৰাও আজি দেখা যাব। এই ৰাশি ব্যক্তিসকলে কিন্তু নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, স্বাস্থ্যৰ যত্ন নাৰাখিলে দিনটো আপোনাৰ কিছু দুৰ্বল হৈ পৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে লিখা পঢ়াৰ পৰা অকণমান দূৰত থাকিব, যাৰ বাবে হয়তো পঢ়া শুনাৰ ক্ষেত্ৰত তেওঁলোকৰ সিমান মন নবহিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো অৱশ্যে অত্যন্ত সুন্দৰ, কিয়নো আজি ৰোমান্টিকভাৱে পাৰ হ'ব দিনটো। প্ৰিয়জনক বহুদিনৰ মূৰত হয়তো আপুনি আজি লগ পাব পাৰে। আজি আপুনি আনকো নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। বিশেষকৈ আপুনি হাঁহি ধেমালিৰ মাজে যদি আনৰ সৈতে কথা বতৰা পাতে, তেতিয়াহ'লে অন্য ব্যক্তি খুব আপোনাক গুৰুত্ব দিয়া দেখা যাব। ইয়াৰ বাহিৰে ক'ৰবাৰ পৰা শুভ সংবাদ হয়তো লাভ কৰিব পাৰে, যাৰ বাবে এই ৰাশি ব্যক্তিসকলৰ মনত আজি কিছু উৎসাহ বৃদ্ধি পাব। কঠিন কামো আজি আপুনি অত্যন্ত সুন্দৰভাৱে কৰিব পাৰিব। গতিকে যদি কোনো কঠিন কাম চলি আছিল, সেই কাম আজি সৰল হৈ পৰা দেখা যাব। অৱশ্যে সকলো ক্ষেত্ৰত কিছু কিছু নতুনত্ব আহি পৰাও দেখা যাব। সকলো ক্ষেত্ৰতেই ধনৰাশি ব্যক্তিসকলে আজি নতুন কৰিব বিচাৰিব পাৰে। আজি বিবাহিতসকলৰ কিছু প্ৰয়োজনীয় সময় হয়তো অবাবত ব্যয় হ'ব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই ধনৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ আজি বন্ধুৰ সৈতে বিশেষকৈ সন্ধিয়াৰ সময়টো আজি খুব আপোনাৰ আনন্দদায়কভাৱে পাৰ হ'ব, কিন্তু খৰচ অকণমান বৃদ্ধি পাব পাৰে। অইন দিনৰ তুলনাত খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব পাৰে, কিন্তু নতুনকৈ কোনো ক্ষেত্ৰৰ ফালৰ পৰা আপুনি অকণমান ধনো লাভ আজি কৰিব পাৰে। দিনটো আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভ, কিয়নো ঘৰত আজি সৰু সুৰা পৰিৱৰ্তন হ'ব পাৰে। প্ৰিয়জনক আজি হয়তো সুখী কৰিব নোৱাৰিব পাৰে, কোনো কোনো কাৰণত প্ৰিয়জনে অকণমান হয়তো আপোনাৰ প্ৰতি কিছু নিৰাশ হৈ পৰা দেখা যাব। আজি আনক কথাবোৰ খুব স্পষ্টভাৱে এই মকৰ ৰাশি ব্যক্তিসকলে কোৱা দেখা যাব। অৱশ্যে ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো মন যাব পাৰে, গতিকে আজি দিনটোৰ যিকোনো সময়ত, বিশেষকৈ দিনটোৰ শেষৰ ভাগত, তেওঁলোকে আজি ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰা দেখা যাব। আজি বিবাহিতসকলৰো সৰু সুৰা কথাক লৈ হয়তো কোনো ক্ষেত্ৰত মতভেদ হ'ব পাৰে প্ৰিয়জনৰ সৈতে, গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব ৰাখিব। আজি অৱশ্যে ৰাশিৰ ব্যক্তিসকলৰ সম্পত্তিৰ কিছু বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে, গতিকে ঘৰলৈ হয়তো যিকোনো ধৰণৰ সৰু সুৰা হ'লেও সম্পত্তিৰ আগমন হ'ব পাৰে। বিদ্যাত তেওঁলোকৰ অকণমান কিছু আজি কমকৈ মন বহিব, বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলে আজি হঠাৎ কোনো হয়তো বস্তু লাভ কৰিব পাৰে, গতিকে হঠাৎ প্ৰাপ্তিৰ আজি যোগ দেখা পোৱা গৈছে। আজি মানসিকভাৱে অকণমান চিন্তা আপোনাৰ বৃদ্ধি পাব পাৰে, কিন্তু আনৰ সহায় নোলোৱাকৈ আপুনি আজি কিছু ধন উপাৰ্জন কৰিব পাৰিব। গতিকে কিছু পৰিমাণে, কম বেছি পৰিমাণে হ'লেও আপুনি আজি ধন উপাৰ্জন কৰিব পাৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ আত্মবিশ্বাস কিছু বৃদ্ধি পাব। ইয়াৰ উপৰিও হঠাৎ এই ৰাশিৰ ব্যক্তিসকলে কোনো হয়তো ভাল খবৰো লাভ কৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত বা বৈবাহিক সম্পৰ্কৰ ক্ষেত্ৰত সৰু সুৰা হয়তো মতভেদ হ'ব পাৰে, গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি এই ৰাশিৰ ব্যক্তিসকলে বজাৰ কৰিব হয়তো যাবলগীয়া হ'ব পাৰে, ঘৰৰ পৰাই হওক নতুবা ঘৰৰ পৰা আপোনাৰ ব্যক্তিগত ক্ষেত্ৰৰ ফালৰ পৰাই হওক, আপুনি বজাৰ কৰিব যাবলগীয়া হ'ব পাৰে। আজি আপোনাৰ কোনো গোপনীয় কথা হয়তো অন্য ব্যক্তিয়ে গম পাব পাৰে, কিন্তু বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিদ্যাত তেওঁলোকৰ আজি যদিও কিছু কষ্ট কৰিব লাগিব, তথাপি বিদ্যাত শিক্ষা অৰ্জনৰ যোগ আজি দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকলৰ আজি সমস্যাসমূহ সমাধান হ'ব, গতিকে যদি কিবা সমস্যা চলি আছে, সেই সমস্যা সমাধানৰ পথ আপুনি আজি বিচাৰি পাব।
আজি সেই ব্যক্তিসকলে অৱশ্যে অকণমান কিছু বিশ্ৰাম লোৱাৰ চেষ্টা কৰক। বিগত দিনকেইটাত কঠোৰ পৰিশ্ৰম কৰি আহিছে আপুনি, গতিকে আজিৰ দিনটোত যদি আপুনি বিশ্ৰাম নকৰে অকণমান ভাগৰুৱা হৈ পৰিব পাৰে। আজি সন্তান পক্ষৰ ফালৰ পৰা ধন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে বিবাহিতসকলে আজি সন্তানৰ পৰা কিছু ধন লাভ কৰিব পাৰে। আজি আনৰ প্ৰতি যথেষ্ট চিন্তা কৰা দেখা যাব, অন্য ব্যক্তিৰ খুব গুৰুত্ব ৰাখিব এই মীনৰাশিৰ ব্যক্তিসকলে। অৱশ্যে প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ আপোনাৰ কোনো ক্ষেত্ৰত হ'ব পাৰে। আজি বজাৰ কৰিব গ'লে আপুনি হয়তো নিজৰ বাবে বস্ত্ৰ পাতি নতুবা কোনো প্ৰয়োজনীয় সম্পদ আপুনি হয়তো ক্ৰয় কৰিব বিচাৰিব পাৰে। আজি বয়সস্থ ব্যক্তিৰ সৈতে দিনটোৰ আপোনাৰ অধিক সময় পাৰ হ'ব। আজি সকলোৰে সৈতে সু সম্পৰ্ক গঢ়ি উঠা দেখা যাব। আজি এইখিনি ব্যক্তিসকলে ঘৰৰ থকাৰ বিপৰীতে ঘৰৰ পৰা অকণমান বাহিৰতহে দিনটোৰ আপোনাৰ অধিক সময় পাৰ কৰিব। আজি কোনো ক্ষেত্ৰতে এই ব্যক্তিসকলে হয়তো নিজৰ নাম আজি আনৰ আগত কিছু প্ৰকাশ কৰিব পাৰিব, অৰ্থাৎ আপোনাৰ কিছু প্ৰতিভা বিকাশৰ যোগ দেখা পোৱা গৈছে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে দিনটো এই মীনৰাশি ব্যক্তিসকলে সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।